তবলা, যিজত আপোনালোকে কৈছে ঘোন নাই, কিন্তু আচলতে ঘোন আছে, কিন্তু তলফালৰ পৰা আছে, অৰ্থাৎ ভিতৰফালৰ পৰা তেখেতে ঘোন লগাই থৈছে। আৰু এইটো ঠিক তেনেকুৱা, যিটো নেকি ভিতৰফালৰ পৰা তেখেতে ঘোন লগাই থৈছে। এতিয়া আপোনালোকে ভাবিব যে কেনেকুৱাকৈ এনেকৈ বনাইছে, এইটোতো এটা বেলেগ বস্তু বনাই দিছে। হয়তো তেওঁ অকণমান ইউনিককৈ বনাবলৈ চেষ্টা কৰিছে, নহয় জানো জপনা? আপোনাৰ কেনেকৈ মানে মনলৈ খিয়াল আহিল যে এনেকৈ বনালে ভাল লাগিব, বেয়া লাগিব? নমস্কাৰ বন্ধুসকল, মই আপোনালোকক পুনৰ আমাৰ চেনেল পিডিকেশ্যনলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আহি উপস্থিত হৈছোঁ লখিমপুৰ জিলাৰ হাৰমতীত এখন ঢোল খোল নেগেৰা বনোৱা দোকানত, যিখনৰ নাম হৈছে দাস বাদ্য ভাণ্ডাৰ। আৰু মোৰ লগত এই দোকানৰ অ'নাৰ আছে আমাৰ তপন দাস দা। আৰু তপন দাই আজি মোক দেখুৱালে যে কিছুমান ইউনিক বস্তু তেখেতে বনাই ৰাখিছে, আৰু মোক ক'লে যে যদি হয় দেখাই দিওঁ। কওকচোন, এইটো আমাৰ জেনেৰেল ডায়া ন, ডাইনা শিশু কাঠ, শিশু কাঠ ন, সেইটো কথা। বন্ধুসকল, আপোনালোকে এতিয়া দেখিবলৈ পাইছে, এইটো হৈছে আমাৰ জেনেৰেল তাবলা, যিটো আমাৰ ডায়া হয়, আৰু এইটো হৈছে অকণমান মডিফাইড তাবলা। ঠিক আছে, অকণমান বেলেগকৈ বনাইছে ভিতৰৰ গুণ। এইটো আপোনাৰ কাঠটো কি হয়? কঁঠাল, কঁঠাল কাঠত বনাইছে ন? এইটো এনেই আমাৰ শিশু শিশু হয়, এইটো মাটিৰে হয়। আৰু এইটো আপোনালোকে দেখিছে, এইটো অকণমান আনজেনেৰেল, মানে ভিতৰৰ গুণ ইউনিক হয়। আৰু এই বস্তুটো ক'ত আপোনালোকে এতিয়া বুজি পাব, মানে যিবিলাক আমাৰ সাধাৰণ যিবিলাক বায়া হয় সেইবিলাক এনেকুৱা হয়, নহয় জানো? এনেকুৱা হয়, আপোনালোকে চবেই দেখিছে, আমি যিবিলাক মানে তবলা বজাই আহিছোঁ সেইবিলাক এনেকুৱা হয়, মানে জেনেৰেলবিলাক। এইটো অকণমান ইউনিককৈ বনাইছে দাদাই, এজন হৈছে আমাৰ তপন দা। ছাৰ তপন দা, নমস্কাৰ। তেখেতে মোক দেখাই আছে, আজি তেখেতৰ দোকানলৈ আহিলোঁ মই, আৰু চাবলৈ আহিছিলোঁ ঢোল খোল। তেওঁ দেখুৱাই দিলে যে মই অকণমান বেলেগকৈ বস্তু কিছুমান বনাইছোঁ, আপুনি চাওক, পাৰিলে দেখাই দিব চবকে। গতিকে এইটো দেখিছে আপোনালোকে, এইটো হৈছে আমাৰ বায়া, আৰু ইয়াত আপোনালোকে এইখিনিত আছে, এইটো এইখিনিত আছে, মানে ঘোনটো এইখিনিত আছে। কিন্তু আমাৰ যিবিলাক সাধাৰণ বায়া সেইবিলাক হৈছে এইবিলাক, যিবিলাক নেকি বাহিৰত থাকে ঘোনটো, কিন্তু এই যিটো হৈছে বায়া, ইয়াত তপনে ইউনিককৈ বস্তুটো ভিতৰত দিছে ঘোনটো। আপোনালোকে দেখিব কি আধা বনোৱাকৈ ৰাখিছে, কিন্তু সেইটো নহয় কথাটো, তেখেতে ভিতৰত দি পেলাই বনাইছে এইযোৰ। এতিয়া আপোনালোকে, এতিয়াতো আপুনি এযোৰ শ্ব' হিচাপে থৈ দিছে নহয়, শ্ব' শ্ব' এইটো শ্ব' কাৰণেই বনাইছে, শ্ব' কাৰণে বনাইছে, চেল নাই, এইটো শ্ব' হয়। যদি কোনোবাই বিচাৰে তেনেহ'লে তেওঁলোকক বনাই দিব, কিন্তু কথাটো হ'ল কি, এই বস্তুটো হৈছে এতিয়া শ্ব'। সকলোৱে হয়তো আচৰিত হ'ব দেখি পেলাই, এইটো দেখিছে আপোনালোকে, ইয়াত অকণমানটো চিন এটাই আছে, এনেইতো দেখি যায়। শুনিছে, এইটো টিউনিং হৈ থকা নাই, দেখিছে আপোনালোকে, এটা তবলাও তেখেতে টিউনিং কৰি ৰখা নাই, জাষ্ট ৰাখিছেহে। আৰু কোনোবাই চাওঁ বুলি ক'লে বেলেগ কথা, মইতো ঘপককৈ দেখাই দিছোঁ আপোনালোকক। আৰু এতিয়া মোৰ বন্ধু এইফালে আছে, শান্তনু, শান্তনুক মই দেখাই দিছোঁ পটককৈ, এতিয়া তেওঁ কেমেৰাটো ল'ব আৰু আমাক দেখুৱাব, আমি কথা পাতিম দোকানখনৰ বিষয়ে। নমস্কাৰ বন্ধুসকল, মই আপোনালোকক পুনৰ আমাৰ চেনেল পিডিকেশ্যনলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আহি উপস্থিত হৈছোঁ লখিমপুৰ জিলাৰ হাৰমতীত এখন ঢোল খোল নেগেৰা বনোৱা দোকানত, যিখনৰ নাম হৈছে দাস বাদ্য ভাণ্ডাৰ। আৰু মোৰ লগত এই দোকানৰ অ'নাৰ আছে আমাৰ তপন দাস দা। আৰু তপন দাই আজি মোক দেখুৱালে যে কিছুমান ইউনিক বস্তু তেখেতে বনাই ৰাখিছে, আৰু মোক ক'লে যে যদি হয় দেখাই দিওঁ। গতিকে মই আহিছিলোঁ বেলেগ কিছুমান কাৰণত, আৰু মই বোলো পটককৈ দেখি পেলাই নিজে আচৰিত পালোঁ, কেনেকৈ বনাইছে ইমান এটা ইউনিক বস্তু, বোলো মইতো চালোঁ, এতিয়া আপোনালোককো মই দেখাওঁ বুলি ভাবিছোঁ। গতিকে আপোনালোকক এতিয়া মই পুনৰ দেখাই দিছোঁ যে এইটো হৈছে বায়া, তেখেতে বনাইছে, যিটো আপোনালোকে দেখিব নেকি কমপ্লিট হোৱা নাই বনাই, কিন্তু সেইটো কমপ্লিট হৈ আছে। আৰু এইটো আপোনালোকে দেখিছে দায়া, যিটো নেকি আপোনালোকে ভাবিব কমপ্লিট হোৱা নাই, কিন্তু তেওঁ বনাই কমপ্লিটকৈ ৰাখিছে। হয়, অকণমান টিউনিং হোৱা নাই, ইয়াত এইবিলাক গুটকা চুটকা লগাবলৈ আছে, সেইটো বেলেগ কথা, এইটো জেনেৰেল হৈছে এইটো। এটা নমাই দিয়ক, এইটো কেমেৰাক অকণমান ওচৰলৈ আহি দেখাবলৈ ক'ম। তপন দাই এইযোৰ বনাইছে আমাৰ জেনেৰেল তবলা, যিযোৰ আপোনালোকে দেখিছে, ইয়াত ধুনীয়াকৈ তেখেতে ঘোন লগাই থৈছে,
যেবিলাক গুণ আমাৰ বাহিৰত থাকে যে সাধাৰণ, কিন্তু এইযোৰ অসাধাৰণ হৈছে এইযোৰ তবলা, যিযোৰত আপোনালোকে কৈছে গুণ নাই, কিন্তু আচলতে গুণ আছে, কিন্তু তলৰ ফালৰ পৰা আছে, অৰ্থাৎ ভিতৰ ফালৰ পৰা তেখেতে গুণ লগাই থৈছে। আৰু এইটো ঠিক তেনেকুৱা, যিটো নেকি ভিতৰ ফালৰ পৰা তেখেতে গুণ লগাই থৈছে। এতিয়া আপোনালোকে ভাবিব যে কেনেকুৱাকৈ এনেকৈ বনাইছে, এইটোতো এটা বেলেগ বস্তু বনাই দিছে। হয় এইটো তেওঁ অকণমান ইউনিককৈ বনাবলৈ চেষ্টা কৰিছে, নহয় জানো জগন্নাথ? আপোনাৰ কেনেকৈ মানে মনলৈ খিয়াল আহিল যে এনেকৈ বনালে ভাল লাগিব বেয়া লাগিব মানে যিসকলে তবলা বজায় তেওঁলোকে এনেকুৱা বজাইছেনে প্ৰফেচনেলি? মানে ধৰক বস্তুটো দেখুৱাইছে বনাইছে ন, গতিকে আপুনিও ভাবিলে যে চৌ কাৰণে বনাই দিম, কেনেকুৱা হয় কি হয়, না ভালে লাগিছে। আপোনালোকে হয়তো চাই ভাল পাব যে আপুনি ইউনিক বস্তু এটা বনাইছে আমাৰ ইয়াৰে হয়, গতিকে ভাল লাগিছে। এইযোৰ হৈছে আমাৰ জেনেৰেল তবলা, টিউনিঙো নাই, একো কথা নাই, কিন্তু তেওঁ বনাই পেলালে এইযোৰ যি নেকি অলপ বেলেগ হৈ পৰে। এতিয়া আমি কেনেকৈ গম পাম যে এতিয়া মোৰ দিগদাৰ হৈ গৈছে, মই প্ৰথম আজি ট্ৰাই কৰি চাইছিলোঁ, এইটো মই বিচাৰিয়ে পোৱা নাই কোন জেগাত আছে, পটককৈ হাতটো ইফালে সিফালে গুচি গৈছে। যিসকলে ভালকৈ তবলা বজায় বা যিসকল টাবলিষ্ট তেওঁলোকে একদম ফুলেই গম পাই যাব, ধৰক ইমান এটা টাবলিষ্ট নহয়, বজা চেনি জনাই কৰি বজাই থাকোঁ আৰু। এইখিনি গতিকে আপোনালোকে গম পাই যাব বজালে মেলিলে, গতিকে মইতো ইমান এটা বজাই নাথাকোঁ তবলা, যদিও অলপ চলপ বজাওঁ আৰু, মোৰতো এনেকুৱা নাই বাৰু, ঘৰত থকাযোৰ বেলেগ। মোৰ আপোনাৰ আছিলে হেৰি, এইটো কি কয়, পিতলৰ যে কয় ষ্টীলৰ, সেই ষ্টীলৰ আছিলে, এইটো মোৰ মহানিম আছিলে, মহানিম চবচে চবতকৈ ভাল মহানিম, হয় ভাল বাৰু। এইযোৰ দেখি ভাল লাগিছে, আপোনালোকে যদি বিচাৰে অকণমান আনকমনকৈ বজাওঁ বুলি, আমাৰ যিসকল ভাল ভাল টাবলিষ্ট আছে, ভাল বেয়া বুলি কথা নাই, যিসকলে তবলা বজাই ভাল পায় তেওঁলোকে ইয়াত যোগাযোগ ভাল পাব, ভাল পাব। মই তপনদাৰ লগত আপোনালোকক ফোন নম্বৰটো শ্বেয়াৰ কৰি দিম, আপোনালোকৰ লগত তপনদাৰ মই ফোন নম্বৰটো শ্বেয়াৰ কৰি দিম, উল্টা হৈ গৈছে কথা। আৰু ইয়াত চাব পাৰে, ফিনিচিং ভাল দিছে, কালাৰটো আনকমন, এনেই চৌকাতে বনাইছোঁ, কোনোবাই অৰ্ডাৰ দিলে আৰু বনাই দিম, কোনোবাই অৰ্ডাৰ দিলে বনাই দিব, গতিকে বিচাৰিলে আপোনালোকে পাই যাব। এইটো চাওক, এইটো ভিতৰত আছে ঘুণটো, বজালে গম পাব, টিউনিং হৈ থকা নাই আৰু, নাই নাই, এইটো বনাব তেওঁ। গতিকে এইটো হৈছে দায়া, কি কাঠৰ কৈছিলে, এইটো কঁঠাল, কঁঠাল কাঠৰ, এইটো চিচু, এইটো আমাৰ মাটিৰে হয়, মাটি, আৰু এইটো দেখিলে আপোনালোকে কি ধুনীয়াকৈ গোঁঠনি দিছে, ভাল লাগিছে চাই। যদি আপোনালোকে বিচাৰে তেনেহ'লে ইয়াত যোগাযোগ কৰিব, মই ফোন নম্বৰ দি দিম, এইখিনি নাই। এইখিনিত আছে, শুনিছে, গতিকে এইটো এইযোৰ আপোনালোকক আজি মই দেখুৱাবলৈ আহিছিলোঁ। এতিয়া আপোনালোকে আৰু যদি বিচাৰে, ঢোল এইবিলাক কাম চলি আছে, মই পিছত এটা সবিশেষ ভিডিঅ' বনাম বিহুৰ আগত, তেখেতৰ লগত, তেখেতে মোক কৈছে যিহেতু, আজি পটককৈ এটা ভিডিঅ' বনাই পেলালোঁ আপোনালোকক দেখাবৰ কাৰণে, অকণমান আনকমন বস্তু যিহেতু দেখিলোঁ। এতিয়া আৰু কি কি ৰাখিছে দোকানত এতিয়া সদ্যহতে? এতিয়া এনেকৈ ইমান নাই, সৰু ঢোল ওলাব ন, সৰু ল'ৰা ছোৱালীৰ কাৰণে এভেইলেবল, কঠালে হয়, কঠালেই হয়, কঠালে হয় পলক, অঁ ঠিকে আছে বাৰু, সৰু ল'ৰা ছোৱালীৰ কাৰণে চলি যাব, গতিকে সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে যদি ঢোল লাগে ইয়াত পাই যাব, এভেইলেবল হৈ আছে, অঁ এইবিলাকো আছে ধুনীয়াকৈ, এইটো ৰেডিমেডে হৈ আছে, ৰেডিমেড ইচ্ছা কৰিলে সৰু ল'ৰা ছোৱালীৰ কাৰণে হৈ যাব, বনোৱাই আছে। বাকী আৰু এইপিনে মাদল আছে, মাদল দেখিছে, তাৰপিছত আৰু এইফালে ঢোল, এইবিলাক চলি আছে কাম, এইবিলাক ভাল ভাল খোলা তেখেতে ৰাখিছে, ঘৰতো আছে, এতিয়া পূৰা খোলা খুলি থকা কাম চলি আছে, কাৰণ আমাৰ বিহু লগা নাই এতিয়া, আমি যিহেতু বহাগৰ বিহুহে মাৰোঁ, কিন্তু তেওঁলোকৰ বিহু লাগি গ'ল, কি কাৰণে, কাৰণ তেওঁলোকে এতিয়াৰ পৰাই বস্তু প্ৰস্তুতি কৰিলেহে আমাক সেই সময়লৈ চাহিদা আমাৰ পূৰণ কৰিব পাৰিব, গতিকে তেওঁলোকৰ বিহু চলি আছে, নহয় জানো, পূৰা তীব্ৰগতিত চলি আছে।
আৰু মই পাৰিলে ঘৰলৈ যাম তেখেতৰ এতিয়া কিছুমান ক্লিপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। বাকী ভাল লাগিলে তপন দা আহিলোঁ আজি, আপুনিও যিমানখিনি বস্তু দেখুৱালে আনকমন বস্তু এটা আমিও চাবলৈ পালোঁ, আমাৰ চেনেলৰ দৰ্শকসকলেও চাবলৈ পালে, গতিকে ভাল পালোঁ আহি। আৰু আপোনালোকক এটা কথা কৈ থ'ম, তেখেতৰ পৰা আপোনালোকে ধুনীয়া ধুনীয়া ঢোলো ল'ব পাৰে, এইবিলাক দেখিব, এইবিলাক ভাল ভাল ঢোল আছে ইয়াত, ময়ো লৈছোঁ, এইটো কেনেকুৱা হয় ক'ব, ঢোল এটা লৈছোঁ অৰ্থাৎ এতিয়া খোলাটো হৈ আছে, আপোনালোকেও লাগিলে ইয়াত যোগাযোগ কৰিব, মই আপোনালোকক ফোন নম্বৰ দি দিম, গতিকে মই দোকানখন এবাৰ বাহিৰৰ পৰা দেখুৱাই দিম আপোনালোকক। এইখন দোকান, এইখন আপোনালোকে পাব হাৰমতি চেণ্টাৰত, দুইমুখ ৰোডৰ যোৱা ওচৰতে, ওচৰত আছে আপোনাৰ তপন হোটেল, তপন হোটেলৰ লগত, আৰু এইখন আছে আৰ এছ ইলেক্ট্ৰনিক্স, গতিকে আৰু লগতে এইফালে এখন আছে বিউটি পাৰ্লাৰ, হেয়াৰ বিউটি এণ্ড ফেমিলি চেলুন, গতিকে এইখনেই দোকান। আৰু বস্তুবিলাক ইয়াত ইমান এটা ৰখা নাই, কাৰণ ঘৰত কাম চলি আছে বিশেষকৈ, ইয়াত তেওঁলোকে জাষ্ট চেলুৰ কাৰণে দুই চাৰিটা চেম্পুল ৰাখি থয়, আৰু যিযোৰ আমি তবলা দেখুৱালোঁ আপোনালোকক সেইযোৰ তেখেতে ৰাখিছে চেম্পুলৰ কাৰণে, গতিকে ঠিক আছে, আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে আজিলৈ ইমানে, আৰু এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকে চাই থাকিব পাৰে, আমাৰ চেনেল পিডিকেশ্যনক ছাবস্ক্ৰাইব কৰিব, আৰু তেতিয়ালৈকে জয় অসম, ধন্যবাদ।